নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল কোনো কোনো পৰিয়ালত এনেকুৱা অভাৱ থাকে যিটো অভাৱৰ পৰা হাত সাৰিবৰ বাবে পৰিয়ালটোৰ সদস্যসকলে নোহোৱা নোহোৱা কামত লিপ্ত হ'ব লগা হয় কিছুমানে চুৰ কৰে ঘৰখন চলক বুলিয়ে কিছুমানে গাৰ কাপোৰ সাজকে কমাই আনে ঘৰখন চলিবৰ বাবে কিছুমানে আনৰ আগত যাৰ আগত হাত পাতিব নালাগে সেইসকলৰ আগতো হাত পাতি পাতি দুপস্যা ঘটে পৰিয়ালটো ভালকৈ চলপ আমি প্ৰায়ে আজিকালি দেখিবলৈ পাওঁ ইউটিউবত হওক ফেচবুকত হওক যিসকল বয়সীয়া মানুহে শুই বহি কটাব লাগিছিল বৃদ্ধ পেটৰ তাৰনাত সেই সকলো নাচিবলৈ বাধ্য হৈছে নাচিছে আমি দেখোঁতাসকলে একো নাভাবা নিচিন্তাকৈ পটককৈ কৈ দিওঁ এই এইটো বয়সত ভগৱানৰ নাম লাজ নালাগেনে ক'বলৈ ইমান সহজ নহয়নে লাজ কেনেকৈ লাগিব যদি পেটত ভোক থাকে যেতিয়া মানুহে খাবলৈ পায় ৰাতিৰ টোপনিটো দিবলৈ এটা ঘৰ পায় লাজ নিবাৰণৰ বাবে কাপোৰ পায় কোন যাব বজাৰৰ মাজত নিজক দেখুৱাই নাচ নাচিবলৈ বেয়া কমেণ্টবিলাক যেতিয়া পাওঁ বহুত দুখ লাগে আমি কাৰোৰে পৰিস্থিতি কোনেও বুজি নাপাওঁ যি ভুক্তভোগী তেওঁহে বুজি পায় গতিকে প্ৰিয় বন্ধু বান্ধৱীসকল মই অনিতিকৈ সাজ পিন্ধাসকলৰ কথা মই কোৱা নাই যিসকলে পেটৰ তাৰনাত দুপইচা ঘটোঁ বুলি কিবা এটা কৰিছে আহক আমি সকলোৱে মিলি তেওঁৰ অভাৱ পূৰণৰ বাবে চেষ্টা কৰোঁ নমস্কাৰ